শ্রীরাম রাম রাম। প্রথমে পানি ঢুকি খাই লো। আজি মোর ভাতৰ কাহিত আছে এফালে কুন্দুলি, কেঁচা কুন্দুলি আৰু জলকীয়া কেইটামান, মোৰ যিহেতুকে প্ৰিয় জলকীয়াটো নাইকিয়া হ'ল। আৰু এফালে আছে কল পচলা আৰু মাংস, মানে মুৰ্গী পোৱালি এটা লৈছিলোঁ বন্ধুসকল, বুজিছেনে? মুৰ্গী পোৱালিটো মানে য'ত ল'লোঁ ত'তে কাটিবলৈ দিলোঁ, ডিঙিটো তেনেকৈ দি দিলে গোটা গোটাকৈ, লৈ আহিছোঁ আৰু, উপায় নাই। বাৰু আপোনালোকে ভাত খালেনে? যদিও বা নাই খোৱা খাই বৈ লওক। আৰু এতিয়া মই লাহেকৈ ভাত খাবলৈ বহিলোঁ আৰু দেই। কল পচলা যিহেতুকে মোৰ প্ৰিয় খাদ্য। শ্ৰীৰাম ৰাম ৰাম। ধুনীয়া লাগিছে। কল পচলাটো খাব লাগে এতিয়া খুব। তুমি সেইদিনালে পুনৰুৱা ক'ৰপৰা আনিছিলা? আছা ন? কাইলৈ অলপ বুটলিব লাগিব দেই, কলিজা। একেবাৰে বৰশীটো হৈ পৰিলা। পচলা শাকৰ লগত মাংস অকণ নহ'লে ভাল নালাগে মানে, সেইটো কাৰণে কেতিয়াবা আপোনালোকেও বনাই খাব এনেকৈ দেই। আৰু কল পচলাটো খালে মানে বহুতকেইটা কাৰণতে ভাল, বিশেষকৈ ইউৰিক এচিডটোৰ কাৰণে বিৰাটে ভাল। মানে কলগছৰ মানে কি হয় গম পোৱা নাই, কলগছটো আধাতে কাটি মাছটো সুৰুঙা কৰি পেলাই নালাগে, এনেকৈ পচলা কাটোতে মানে তোমাৰ যিটো পানী ওলাই নহয়, সেই পানীটো যিকোনো এটা পাত্ৰত ৰাখি তাতে মানে মিঠিগুটি পেলাই দিব লাগে। সেইটোতো একেবাৰে বৰ তিতি তিতি লাগে। কিডনি মানে ষ্টনৰ কাৰণেও ভাল, আৰু দুই নম্বৰতে ইউৰিক এচিডৰ কাৰণে খাব লাগে। আজিকালি আকৌ শতকৰা কি হয় গম পোৱা নাই তুমি, পচলাটো কাটোতে হাতত চেকা এটা লাগে নাই বাৰু? কুন্দুলিটো ঠিক খালি পেটত খাব পাৰিলে ভাল, কিডনি ষ্টনৰ কাৰণে। আমি খালিকো খাওঁ, মই দোকানত লওঁতে দুই তিনিটা চুবাই লওঁ। এই ৰাতি বৰষুণ নিদিলে তোমাৰ হেৰি কৰিব লাগিব, কালিলৈ কঠীয়াতলিত অলপ সাৰ মাৰি দিব লাগিব। বৰদেকা আজি আহি পিনে এফাল হেৰি মাৰিলেহি জৰা। মই তালৈ আবেলি গৈ পিনে ফোন কৰিছিলোঁ,
বরিয়া কথা বলে মই এটা আইছো কালে হাল বাবলে কোথাও তাকে রেখি গে বেলেগে ডাঙর ডর চিকেন লেগ পিস খায় আমি আর সুখে খাই দিছ দিন জানমনি মই এদিন গোটা গোটা ব্রয়লার এটা খাম খাবানে বলা খালে বিহু পটককে পোয়া বস্তু যে সেইটো কাৰণে পটককে সেইটোকে খাই মানে লাগিলে এপোৱাই খাব লাগে লোকেলে খাব লাগে তথাপিও ব্ৰইলাৰ খাব লাগে মজা লাগিলে বন্ধুসকল কল পচলা আঞ্জা মজাকৈ দি ল'লোঁ আপোনালোকৰ সন্মুখতে এতিয়ালৈ উগাৰি মেলি যদি মোৰ খোৱা ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এতিয়ালৈ বাই।